আমাৰ সোণাৰী খেলিব যোৱা ব্লকটো ষ্টাৰ্ট হৈ গ'ল আৰু, এতিয়াৰ পৰা ষ্টাৰ্ট দেই। আমাৰ টাইগনো প্লেয়াৰ পৰা ডেইলি গম পায়, মই আগতো কওঁ, ব্ৰাছ পাহৰি আমাৰ ব্ৰাছ মানে ব্ৰাছ ঘৰ পৰা বলকে আহি এই লোকেল ব্ৰাছ কাৰণে কাটে খায়, মতলব ব্ৰাছ কৰি ব্ৰাছ কৰি মেলি এতিয়া খাব দিছে ব্ৰেকফাষ্ট, গ্ৰীণ টি খাই মেলি গৈ থাকিম আৰু চাই থাকক। লোকেল ব্ৰাছ দেই এইটো, কমেণ্টত জনাব আপোনালোকে এনেকৈ কেতিয়া ব্ৰাছ কৰে। লোকেল ব্ৰাছ কৰি ৰেডি হৈ গ'লো, আমাৰ এতিয়া যাব কাৰণে পূৰা ৰেডি, গেমৰ কাৰণে ৰেডি নে ফাইটৰ কাৰণে, তুমি ৰেডি, ভালকৈ খেলিবা, অল দ্য বেষ্ট। আৰু আমাৰ জাৰ্ণিটো, আমাৰ লগত কোন কোন যাব গম পাইছেনে, আৰু লগতে মা যাব আৰু পাপা যাব, আমাৰ টিকলি এইটো যাব, কিউট, তুমিও যাবা ন, ওলাইছে নাকি, ওলাইছে নাই, সেইখিনি হাই কোৱা, হাই কৰা, হাই বুলি কোৱা, আৰু মামা ওলাই আছে, চাই থাকক আজি ভিডিঅ'টো পুৰা ধামাকাদাৰ হ'ব, এখনলৈ চাব, কোনো স্কিপ নকৰিব হা। আমাৰ টিকলি চব খানা খাইছে, খালো খালো খালো, খোৱা খোৱা খোৱা, উই খোৱা, এই লাজ কৰিছা নেকি, খোৱা খোৱা খোৱা, টিক টিক টিক, এই মজা নাখায়। চ' ভিডিঅ'টো কোনো স্ক্ৰিপ্ট নকৰিব, একলৈ চাব দেই, ধামাকাদাৰ হ'ব আজি ভিডিঅ'টো, ব'লক জাৰ্ণিটো ষ্টাৰ্ট কৰি দিওঁ আৰু। অঁ পাৰফিউমটো লৈ লৈছোঁ, পাৰফিউম লৈ গেম মে পচিনা পচিনা হ'বতো গন্দা বালা ক্যা বোলতে আরে কেনা ক্যা চাহতে হো আসামিজ মে গুন্ডা বদবু বদবু আবে ও বদবু সব আয়েগা না পারফিউম মারে বড় হারামি হো বেটা পাপা এই কেমেৰামেন সব লোক ৰেডি হৈ গিয়া জানে কে লিয়ে আবি গেম কে লিয়ে আবি ফাইট ধামাকাদাৰ হ'গা ইয়ে ছোটো আণ্ডাৰ পে হে চ' এতিয়া ইনষ্টাগ্ৰামত ফলোৱাৰ চাইড মোৰ বাঢ়ি গ'ল ফলো কৰি দিছে মোক এই মোৰ ফলোৱাৰ্ছ বাঢ়ি গৈছে দেই চ' ভাল লাগিছে এনেকৈ ফলোৱাৰ্ছ পাই মানে ভাল লাগে আৰু নিজকে নে কি ক চৰাইদেউ পাইছোঁ আৰু এতিয়া বৰ্তমান বাজিলে 7টা আৰু এতিয়া ঠাণ্ডা লাগিছে সেইকাৰণে এখন লৈ ল'লোঁ আৰু এতিয়া শুই যাম অলপ বৰিং লাগিছে ন লাগিছে নাই এতিয়া আৰু মিউজিক চিউজিক শুনি যাম গেলেকি মিউজিকটো যদি লগাই কিনে ভিডিঅ' বনাই গ'লে কি লাগিব গম পাওঁ নে কপি ষ্ট্ৰাইক কপি সেইকাৰণে চ' এতিয়া বেছিকৈ কৈ নাথাকোঁ বেছি কৈ থাকিলে আপোনালোকেও ন টাইমটো গৈ থাকে আপোনালোকৰ সেইকাৰণে এতিয়া অলপ শুই যাওঁ ঠাণ্ডাও লাগিছে অলপ শুনি গৈছোঁ ন আই পাই উম্মি দুং দে উঠাই দিলে কিয় পুৰা বৰে লাগিছে ন আসামিজ গানো শুনি আছোঁ মিচিং গানো শুনি গৈ আছোঁ গেমৰ জেগালৈ পোৱাগৈ নাই চিলচা নিজ খেলি অসমে খেলিম খেলিয়ে বং দেই কি খেলিব আৰু বোলোৱে জানে আৰু চৰাইদেউ ওলাইছে দেই সোণাৰী চ' টাইকোৱাণ্ডো এই ইয়াৰ কাৰণে এডেছি টেপ এটা লৈ আহোঁ উসকা লেগ পে থা ইঞ্জোর হ্যাঁ ইসলিয়ে এডেসি টেপ আর কে বলতে কটন কটন লেনে কে লিয়ে যায়গা আমি পারমিশিপে অল্প কটন লো
প্রথম তো লম না এখন মাইনার কারণে অল্প মানে তার ভরিত ইঞ্জোর হয়ে আছে যে এখানে এডেসি টেপটো মারি কেন খেলাই দিম সবাই সাপোর্ট করি আর যাতে সিঁড়ি ভাল পারফরমেন্স দিব পারে এডেসি টেপটো লই লং ইয়ারপা এডেসি টেপ যে কাপড়ও লিখে আছে বগা বগা আগত পাম না तो गाइस यहाँ पे एडेसिटेप नहीं मिला है, दूसरा परमिशन से लेना पड़ेगा। ठीक है, हम लोग ले लेगा। चलो अभी घूमते, यहाँ पे एक ही मेडिकल है, आगे पे लेना पड़ेगा, आगे ढूंढना पड़ेगा। यार ना पालू गाइस एडेसिटेप तो फार्मेसी एखने आसे आसा सके एक बार आगत आगर पर लई लम पाम एने तो एडेसिटेप तो थाकिले भाल दे ताइकोनो प्लेयर बुरे यूज करिब गेमत बहुत ভাল পাব ইউজ কৰি আপোনালোকে এখন না পালো গাইস না পালো এডেসি টেপ তো নাপালো নেহি মিলাই আগে পে লেনা পড়েগা এখন আগত পাই যাম না বল আগত বিচারঙ্গে বিচাইলে দোকানতে নাপালো এতিয়া কি হব জানো ভগবান জানে আগত বিচাইব না দুটো দোকান পাই হাম লোক ঢুন্ডায় এডেসি টেপ দোনো দোকান পাই নেই মিলা আবি আগে জানা পড়েগা চলো কি হোগা দেখা যাতা মিলেগা কি নেই হাম লোক নসিব মে হেকি নেই এডেসি টেপ কপাল থাকিলে পাম আর নহলে না পাম ইয়াতো নাপালো নাই इसका नसीब में एडीसी टेप नहीं है रे गाइस सुनाई दे वीडियो अपलोड करी छो दे जस्ट जोरहाट लास्ट गेमर वीडियो तो एतिया अपलोड होय होय गोल साय आसो आमी साय गय आसो न आरो एतिया एतो डिलीट कय दिउ माने मोर फोनर पर डिलीट करे केने स्पेस तो खाली होय जाबो न बनाय गय आसो इमाने दूर माने गेमर जगाले पय गय ना आरो आरो एडीसी टेप तो बिषय ना पालो आहिम गे पिसर आने बोले सो देखा भाई लोग जोरहाट लास्ट गेम हम लोग का फिलहाल जो फाइट मिला था ना ताइक्वांडो वाला वो वाला वीडियो अभी फिलहाल अपलोड करके हुआ है वो अभी डिलीट करके ना थोड़ा स्टोरेज खाली करना पड़ेगा गेम का जगह अभी तक आया ही नहीं बहुत बोरिंग लग रहा है मिल नहीं वाला है सो एम तक देख रही है आप लोग पाम क्या होगा सर आप वीडियो बोलो गेमर जगह तो गए सो जगह भी साइड पाया गया ना इमान बोरिंग लगे लेस टाइम खाई गए सर কিমান ভিতর পাতিছে জঙ্গল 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 নহয় মানে আৰু ভিতর সাইডত পাতিছে মানে গাঁৱৰ ভিতৰ পামগে আৰু পৰিণ হৈ গৈছে বিচাৰি বিচাৰি এপিনে ৰে খাই আছে খাই আছে আমি এনেকে খাওঁ আৰু দে গাইস জুৰ বল ৰে এই এতিয়া গেমৰ জেগা লৈ ফাইনালি পাই গলো জেনে জেনে ফাইনালি পাই গলো জঙ্গল মে মঙ্গল কৰি গেমৰ জেগালৈ পাই গলো দেই সেইটো মাস্কটো পাহৰি আহিলো ন মাস্কটো পাহৰি আহিছো গেমৰ জেগাত বহুত মানে প্লেয়াৰ হৈছে মাস্কখন লৈ ল'লো মানে ডিস্কাউণ্ট দিছে দেই দাদাই থেংক ইউ দাদা আগত গ'লেই পিনে ডিস্কাউণ্ট দিছে মোক য'ত নেকি 50 হয় 40 হয় নাই 40 ডিস্কাউণ্ট দিছে থেংক ইউ চ' গাইছ ফাইনেলি আমি এতিয়া মাস্কখন লগাই ল'লোঁ এতিয়া আমি থাপাদাক চিনাই কৰাই দিম আমাৰ চিনিয়ৰ হয় দেই চাৰজনক চিনাই কৰাই দিওঁগৈ যোনে গেম মানে কিবা কৰি আছে সবলক দেখাই দিওঁগৈ গেম অৰ্গেনাইজ আপন মানে
So guys, video is 22 minutes and the third step, it's the first step, second step is the first step, guys. I don't know what to do. I'm going to play our Taekwondo player. So guys, description of link, click on the description.